সামগ্রিকভাবে সম্মানীয় সংবাদ মাধ্যমৰ বিভিন্ন সেফলজিক্যাল অৰ্গেনাইজেচনে সর্জমিনভাবে বহু লাখ লাখ স্যাম্পল বিজ্ঞানসন্মত গাণিতিক পদ্ধতিৰে যেটো সেফলজিক্যাল স্টাডিজেৰে কাম কৰিলে তাৰ এটা ফলাফল আগবাঢ়িছে 370-380 আৰু এইটো যে সম্পূৰ্ণ 100% একে হয় তেনেকুৱা নহয় কিন্তু আমি যিখিনি দেখিছোঁ প্ৰায় 80-85% মিলে গতিকে আমি ভাবোঁ যে আমাৰ আৰু গতিকে বাঢ়িব আমাৰ ভূতপূৰ্ব আমাৰ বক্তাসকলে কৈ যোৱাৰ দৰে উই এক্সপেক্ট মোৰ আমি ভাবিছোঁ যে 370 ক্ৰছ কৰি যাব গতিকে তেনে এটা ইতিবাচক চিন্তাৰে আমি আগবাঢ়িছোঁ আৰু সাধাৰণতে দেখা যায় বিজ্ঞানসন্মতভাৱে আমাৰ সন্মানীয় সংবাদ প্ৰতিষ্ঠানসমূহে এই কামখিনি কৰি আহিছে সাধাৰণতে মিলে গতিকে কিন্তু আমাৰ মিলাটোতকৈ আৰু অলপ যেন ভাল হ'ব তেনে এটা আশা আমি কৰিছোঁ গতিকে আমি অসমতো 12খন ছিট পাম বুলি আশাবাদী নৰ্থ ইষ্টত 20খন ছিট পাম বুলি আশাবাদী গতিকে এই কথাষাৰ এইমাত্ৰ আমাৰ সন্মানীয় প্ৰাৰ্থীসকলৰ সৈতে সভাপতি মহোদয় সাংগঠনিক সম্পাদক আৰু আমাৰ উপস্থিতিত এখন সাংগঠনিক সভা হৈছে তাতো খুব উৎফুল্লিতভাৱে ইতিবাচকভাৱে আমাৰ সন্মানীয় জ্যেষ্ঠ কাৰ্যকৰ্তা তথা এইবাৰৰ প্ৰাৰ্থীসকল আমাক জনাইছে এইটোৱে খুব আশাৰ সংবাদ কঢ়িয়াইছে তেওঁলোকে এটাই কথা জনাইছে সৰ্বভাৰতীয় প্ৰেক্ষাপটত যিদৰে আমাৰ মোদী ডাঙৰীয়াৰ সমৰ্থনত ভাৰতীয় জনতা পাৰ্টী দৰ্শন আদৰ্শত মানুহে বিশ্বাসেৰে আগবাঢ়িছে অসমৰ পৰিপ্ৰেক্ষিতত মোদী ডাঙৰীয়াৰ অনুপ্ৰেৰণাৰে ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি বিকাশৰ যাত্ৰা চলিছে তাত অসমবাসীৰে স্থিৰ হৈছে এই কথাটো ভূতলৈ পৰিৱৰ্তিত হৈছে গতিকে আমি একেই ফলাফল ইয়াতকৈ ভাল ফলাফল আমি 4 তাৰিখে আশা কৰিছোঁ।